নমস্কার আরম্ভ কৰিছো দুটা সংবাদ ষ্টুডিঅত মৰস্মিতা আজি বারবাডোসত টি টুয়েন্টি বিশ্বকাপৰ খিতাপ দখলৰ যুঁজ ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ ফাইভ ভল্টেজ ফাইনেল মেচক লৈ উৎকণ্ঠিত ক্ৰিকেট বিশ্ব 2007ৰ চেম্পিয়ন ভাৰতৰ বিৰুদ্ধে যুঁজিবলৈ সাজু ক্ৰিকেট বিশ্বকাপৰ ইতিহাসত প্ৰথমবাৰলৈ ফাইনেলত প্ৰৱেশ কৰা দক্ষিণ আফ্ৰিকা যোৰহাটত কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ মালৌখাটত সমন দিবলৈ যোৱা আৰক্ষী জোৱান আবজল হুছেইনক উপযুপৰি প্ৰহাৰ ৰন্তু বৰা নামৰ লোকজনৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ প্ৰহাৰ কৰাৰ লগতে ফালি পেলালে আৰক্ষীৰ পোছাকো পুলিবৰ আৰক্ষী থানাত কৰ্মৰত আবজল হুছেইন পবিত্ৰ বৰাৰ ঘৰত সমন দিবলৈ গৈছিল আবজলে পুলিবৰ আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰিছে গোচৰ উজনিত জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ এই পৰ্যন্ত শিৱসাগৰৰ দুজন লোকৰ মৃত্যু জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এই ৰোগত 31জনকৈ লোক আক্ৰান্ত হৈছে যোৰহাটৰ মৰিয়নীটো জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এজনৰ মৃত্যু হৈছে মৰিয়নীত 11-3জন লোক আক্ৰান্ত হৈছে জাপানীজ এনকেফেলাইটিছত এতিয়াও বহু লোক আক্ৰান্ত হোৱাৰ সন্দেহ কৰা হৈছে জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ চেলেংহাট অভয়পুৰী গাঁৱৰ প্ৰদীপ বৰা নামৰ লোকজনৰ মৃত্যু হৈছে মৰিয়নীৰ বৰ নগঞা গাঁৱৰ জিতা বৰা গগৈ নামৰ এগৰাকী মহিলা আক্ৰান্ত হৈছে জাপানীজ এনকেফেলাইটিছত স্বাস্থ্য বিভাগে অঞ্চলটোত ফগিং কৰাৰ ব্যৱস্থা কৰিছে যদিও বহু অঞ্চলত ফগিং নকৰাকৈ উভতি গৈছে স্বাস্থ্য বিভাগৰ দল ইয়াকে লৈ ৰাইজৰ মাজত ক্ষোভ নিশা কলিয়াবৰৰ বৰঘুলিত অগ্নিকাণ্ড বৰঘুলি বজাৰৰ এটা বৈদ্যুতিক খুঁটাত হঠাতে জ্বলি উঠে জুই বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে বৈদ্যুতিক খুঁটাত জুই জ্বলি উঠে স্থানীয় ৰাইজৰ তৎপৰতা নিৰ্বাপিত হয় জুই স্থানীয় ৰাইজৰ তৎপৰতাত কোনো ক্ষয় ক্ষতি হোৱাৰ পূৰ্বে নিৰ্বাপিত হয় জুই বালি মাটি দলিয়াই জুই নুমুৱাবলৈ সক্ষম হয় ৰাইজে সৌভাগ্যক্ৰমে ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰিছে বৰঘুলি বজাৰ পূৰ্বেও বিদ্যুতৰ খুঁটাত জুই জ্বলাৰ ঘটনা কেইবাবাৰো সংঘটিত হৈছে বৰঘুলিত ডিব্ৰুগড়ৰ ৰাজপথত নিশা পথ দুৰ্ঘটনা ৰজনীকান্ত বৰদলৈ পথত বাগৰি পৰিল এখন বিলাসী বাহন ৰাজপথতে সম্পূৰ্ণ ওলোটা হৈ গ'ল এখন নেক্সন বাহন দুৰ্ঘটনাত চালকজন কিছু পৰিমাণে আহত হৈছে বৰষুণৰ বাবে বাহনখন ডিভাইডাৰত উঠি যায় নাৰী সৰবৰাহক লৈ খানাপাৰাত পুৱাই উত্তপ্ত পৰিস্থিতি খানাপাৰাত বশিষ্ঠ আৰক্ষীৰ জালত পৰিছে তিনি সৰবৰাহকাৰী আৰক্ষীৰ জালত চিমিলাৰ শৰ্মা শিৱৰাম বৰা আৰু ওম প্ৰকাশ নামৰূপৰ পৰা একেদিনাই বিয়া কৰাই আনিছিল এগৰাকী যুৱতীক ৰাজস্থানলৈ নিয়াৰ পৰিকল্পনা কৰিছিল তিনি সৰবৰাহকাৰীয়ে তিনিচুকীয়াৰ পৰা এছ বি টি বাছেৰে আহিছিল তিনি সৰবৰাহকাৰী গুৱাহাটীৰ চাকৰি কৰা পৰিচয় দিছিল চিমিলাৰে বয়সত অন্য লোকৰ সৈতে দৰ দাম কৰি থকাৰ সময়ছোৱাতে সন্দেহ হয় যুৱতীগৰাকীৰ তৎপৰতাত খানাপাৰাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি সৰবৰাহকাৰী জোনাৰ বাঢ়নী পানীয়ে ছিঙিলে গাইড বান্ধ কেইবাখনো গাঁৱৰ খেতিপথাৰ বাট পথ আৰু ঘৰ দুৱাৰ ডুব যোৱাৰ আশংকা অসম অৰুণাচল সীমান্ত অঞ্চলত দুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত শনিবাৰে পুৱাই খৰস্ৰোতা ৰায়াং নদীৰ পানীয়ে ছিঙিলে গাইড বান্ধ এই গাইড বান্ধ ছিঙাৰ ফলত অঞ্চলটোৰ প্ৰায় 10খনতকৈ অধিক গাঁও সম্পূৰ্ণৰূপে জলমগ্ন বানৰ কবলত হাজাৰ হাজাৰ বিঘা কৃষিভূমি অঞ্চলটোলৈ যোৱা একমাত্ৰ গড়কাপ্তানি বিভাগৰ পথৰ ওপৰত বানী বাগৰি যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰাৰ আশংকা কৰা হৈছে বিগত বৰ্ষতে গাইড বান্ধ নিৰ্মাণৰ বাবে ৰাইজে বিভিন্ন সময়ত বিধায়কৰ লগতে স্থানীয় জনপ্ৰতিনিধিক বাৰম্বাৰ আবেদন নিবেদন কৰি আহিছিল যদিও গুৰুত্ব নিদিয়াৰ বাবে এনে পৰিস্থিতি হোৱা বুলি ৰাইজৰ অভিযোগ ডিফু মেডিকেল কলেজৰ সহকাৰী অধ্যাপক মৃদুপৱন নাথক নিলম্বন এনেছেলাইষ্টলজি বিভাগৰ সহকাৰী অধ্যাপক মৃদুপৱন নাথ ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন বিভাগে তেওঁক নিলম্বন কৰিছে চৰকাৰী চাকৰিৰ পিছতো ব্যক্তিগত চিকিৎসালয়ৰ চিইঅ আছিল মৃদুপৱন নাথ কিছুদিন পূৰ্বেও চিকিৎসকজনৰ পত্নীয়েও নাথৰ বিৰুদ্ধে ৰুজু কৰিছিল গোচৰ প্ৰথমে পত্নী থকাৰ পিছতো দ্বিতীয় বিবাহ কৰোৱাইছিল মৃদুপৱন নাথে মুম্বাইৰ এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানত উন্মোচন হ'ল বলিউডৰ বিশিষ্ট কণ্ঠশিল্পী আশা ভোছলেৰ জীৱনী অনুষ্ঠানত উপস্থিত থাকে বহুকেইজন বিশিষ্ট ব্যক্তি উন্মোচনৰ সময়ত আশা ভোছলেৰ ভৰি ধুৱাই শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰে বিশিষ্ট কণ্ঠশিল্পী সোনু নিগমে বঙাইগাঁৱৰ পঞ্চায়ত সচিবক গুলীয়া হত্যা কৰা ঘটনাত জড়িত এজনক গ্ৰেপ্তাৰ ঘটনাত জড়িত সন্দেহত গ্ৰেপ্তাৰ কৰা হৈছে পঞ্চায়ত সভানেত্ৰী স্বামী জছবৰ নাজাৰীক জছবৰ নাজাৰীক উৰে নিশা জেৰা চলালে বঙাইগাঁৱৰ হত্যাকাণ্ড সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰাক্তন পঞ্চায়ত সভানেত্ৰী স্বামী জছবৰ নাজাৰীক তদন্তৰ স্বাৰ্থত মুখ খোলা নাই আৰক্ষীয়ে হত্যাকাণ্ডৰ আঁৰত পৰকীয়া প্ৰেম অন্য বা অন্য কিবা কাৰণ থকাৰ সন্দেহৰ কথা আৰক্ষীয়ে এতিয়ালৈকে কিন্তু ৰাজহুৱা কৰা নাই বানৰ কবলত ধেমাজি লক্ষীপথাৰ গাঁও পঞ্চায়তৰ কেইবাখনো গাঁও বানত কবকাইছে গাঁওকেইখনৰ শ শ পৰিয়ালে আশ্ৰয় শিবিৰত কেইমুঠিমান চাউল দালি দিয়ে দায়িত্ব সামৰিছে জিলা প্ৰশাসনে বানাক্ৰান্তৰ মাজত ক্ষোভ গোৱালপাৰাৰ মৰনৈৰ লালাবৰী গাঁৱত সন্দেহজনক লোকৰ মাটি দখলৰ চেষ্টা ধান খেতিৰ ওপৰতে ট্ৰেক্টৰ চলাই হাল মাৰিলে বৰপেটা চৰৰ পৰা অহা সন্দেহজনক লোককেইজনে দিনৰ পোহৰত সন্দেহজনক লোকে মাটি দখলৰ চেষ্টা কৰাক লৈ আতংকিত স্থানীয় ৰাইজ ডিঙত কংগ্ৰেছ নেতাৰ গুণ্ডাগিৰি নগাঁও জিলা পৰিষদৰ প্ৰাক্তন সভাপতি হাইদৰ আলীৰ বিৰুদ্ধে চৰকাৰী গাঁও প্ৰধানক আক্ৰমণৰ অভিযোগ
এডোখৰ মাটি ক্ৰয় কৰাৰ বাবে ফটো উঠিবলৈ মাতিছিল গাঁও প্ৰধান সিৰাজুল ইছলাম মৈৰাবাৰী ভেলৌগুৰি আৰক্ষী জালত এটা ধৰ্ষণকাৰী দ্বিতীয় ধৰ্ষণকাৰীটোৰ নাম হৈছে গুলজাৰ হুছেইন এগৰাকী বিধৱা মহিলাক ধৰ্ষণ কৰাৰ বাবে ভুনৌগুৰি আৰক্ষীয়ে 04-24 নম্বৰ গছৰ ৰুজু কৰিছে আৰু গ্ৰেপ্তাৰ কৰিছে ধৰ্ষণকাৰীটো লামডিঙত এক অঘটন পথাৰত কাম কৰিবলৈ যাওঁতে এগৰাকী বৃদ্ধক আকোৱালি ললে মৃত্যুৱে শোকৰ চাপ পৰিছে অঞ্চলটোৰ মৃত লোকজন লামডিং নতুন বস্তি অঞ্চলৰ নিবাসী 62 বছৰীয়া নিপুৰাজ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে গালৰিল কামৰূপ প্ৰশাসনৰ উত্তৰ গুৱাহাটীৰ ঐতিহাসিক জানজুৰি চাফ চিকুণৰ নামিল প্ৰশাসন ঠায়ে ঠায়ে দেৱাল ভাঙি উচ্ছেদ চলালে বেদখলকাৰী ধুবুৰী ভাটিগাঁৱত সৰ্প দংশনত ছাত্ৰৰ মৃত্যু মৃত ছাত্ৰজন মফিজুল হক ধুবুৰী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকৰ গাফিলতিৰ ফলত ছাত্ৰজনৰ মৃত্যুৰ অভিযোগ পৰিয়ালৰ সৰ্বদংশনত ছাত্ৰ মৃত্যুৰ সন্দৰ্ভত ধুবুৰী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ অধ্যক্ষৰ মন্তব্য পৰিয়ালৰ অভিযোগ নচ্ছাত অধ্যক্ষজনৰ ছাত্ৰজনক এণ্টিভেনাম ইনজেকশ্যনে দিয়া বুলি মন্তব্য কৰিছে কেবিনেট সিদ্ধান্তক আদৰণি নলবাৰীবাসীৰ হেলমেট পৰিধান নকৰাৰ বাবে অন্য কাৰণত বাইক আৰোহীক বিহা নহয় জৰিমনা মুখ্যমন্ত্ৰীৰ মন্তব্যক লৈ নলবাৰীত অব্যাহত প্ৰতিক্ৰিয়া 28 জুনত মুক্তি লাভ কৰিবলগীয়া নতুন অসমীয়া কথাছবি কুকিৰ মুক্তিৰ পূৰ্বে অনুৰাধা ছবিগৃহৰ সন্মুখত প্ৰতিবাদ ছবিখন প্ৰদৰ্শনৰ সুযোগ নিদিয়াৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিছে কুকিৰ কলাকুশলী শোভাকাণ্ঠীয়ে উত্তৰ গুৱাহাটীৰ ভেটামুখত মহিলাৰ ৰহস্যজনক মৃত্যু মৃত মহিলাগৰাকী ৰঙিয়াৰ জোনালী দাস অঞ্চলটোত ভাড়াতীয়া হিচাপে থাকি এটা কোম্পানীত কাম কৰিছিল ইটি কন্যা সন্তানৰ মাতৃগৰাকীয়ে মহানগৰীৰ চন্দ্ৰপুৰত শোকাবহ ঘটনা কলং নদীৰ বৰশী ববলৈ গৈ অকাল মৃত্যু এজন কণমানি ছাত্ৰৰ মৃত ছাত্ৰজন গোবৰ্ধনৰ চেংচুৱাচ টাংমাছ ৰাইজে উদ্ধাৰ কৰিছে পঞ্চম শ্ৰেণীৰ ছাত্ৰজনৰ মৃতদেহ মৰিয়নী নিখোজ এজন সেনা জোৱান সন্ধানহীন জোৱানজন লাহিং গাঁৱৰ বিনন্দ্ৰ বৰা 25 মে'ত উত্তৰ প্ৰদেশৰ কৰ্মস্থলীলৈ যোৰহাটৰ পৰা বিমানযোগে ৰাওনা হৈছিল জোৱানজন ৰাজ্যৰ ধাৰাবাহিক ছাত্ৰী নিৰ্যাতনৰ ঘটনা শোণিতপুৰৰ চিৰাজুলিত ঘটঘন্য ঘটনা চিৰাজুলিত কলেজীয়া ছাত্ৰীক নিৰ্যাতন দুদিন পূৰ্বে সংঘটিত হৈছিল এই ঘটনা কলেজলৈ যোৱাৰ পথত ছাত্ৰীগৰাকীক নিৰ্যাতন হোজাত সক্ৰিয় তেল চুৰি চক্ৰ লামডিং আই অ' চিৰ সমীপৰ অৰণ্যৰ পৰা পৰিত্যক্ত অৱস্থাত কেইবাটাও তেলৰ ড্ৰাম আৰক্ষীয়ে জব্দ কৰিছে এই ঘটনাক লৈ তদন্ত অব্যাহত আছে আৰক্ষীৰ শিৱসাগৰ দিখৌপাৰৰ হাতীঘোষত অঘটন মথাউৰিৰ ওপৰত ওলমি ৰল 35 টন ওজনৰ সামগ্ৰী কঢ়িয়াই নিয়া ট্ৰেইলাৰ কথমপি প্ৰাণ ৰক্ষা পৰিছে দুটা পৰিয়ালৰ নিৰাপদ স্থানত আশ্ৰয় পৰিয়াল দুটাৰ ডিগবৈ ডিব্ৰু নৈত সন্ধানহীন যুৱকৰ মৃতদেহ উদ্ধাৰ বৃহস্পতিবাৰে নৈখনত গা ধুবলৈ গৈ সন্ধানহীন হৈ পৰিছে সঞ্জয় শৰ্মা নামৰ যুৱকজন দুই বন্ধুৰ সৈতে গা ধুবলৈ নামিছিল ডিব্ৰু নৈত বিশ্বনাথত বানে উটুৱাই নিলে এজন যুৱকক সন্ধানহীন যুৱকজন দিবং চবৰ বিশ্বনাথৰ অসম অৰুণাচল সীমান্তৱৰ্তী গাঁৱত দিৰিং নৈৰ বাঢ়নি পানীৰ সংহাৰ জলমগ্ন মধুপুৰ বনগাঁও ভীমাজুলী আদি অঞ্চল শোণিতপুৰ ঠেলামৰাৰ তেলিয়া গাঁৱত প্ৰতিবাদ কিশোৰী ধৰ্ষণকাৰী আৰ্নাৰুলক ফাঁচীৰ দাবীত ক্ষিপ্ৰ লোকে সাব্যস্ত কৰিলে প্ৰতিবাদ ঘটনাস্থলীত মোতায়েন কৰা হৈছে আৰক্ষী নিৰাপত্তা আৰক্ষী প্ৰতিবাদস্থলীৰ আৰক্ষীৰ দাদাগিৰি চাৰ্টৰ বুটাম খুলি বনি দেখুৱাই প্ৰতিবাদ দমনৰ চেষ্টা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ ঠেলামৰা তেলিয়া গাঁৱৰ ঢেকিয়াজুলি আৰক্ষী থানাৰ ওচি ৰাজা চৰকাৰে খুলিলে চাৰ্টৰ বুটাম কিশোৰীক যৌন নিৰ্যাতনৰ অভিযুক্তৰ ঘৰত ৰাইজৰ প্ৰতিবাদৰ সময়ত এই ঘটনা ডিব্ৰুগড় ভয়ংকৰ কৃত্ৰিম বান নিশাৰে পৰা অহা মুষলধাৰ বৰষুণৰ বাবে কৃত্ৰিম বানত ডুব গৈছে ডিব্ৰুগড় চহৰ প্ৰান্তে প্ৰান্তে হাহাকাৰ পৰিস্থিতি বান পৰিস্থিতিক লৈ অসহায় জিলা প্ৰশাসন কৃত্ৰিম বানে খহালে মিছামাৰীৰ এটা গুৰুত্বপূৰ্ণ পথ বিচ্ছিন্ন বৃহত্তৰ অঞ্চলটোৰ পথ যোগাযোগ মুষলধাৰ বৰষুণৰ বাবে অঞ্চলটোৰ সৃষ্টি হ'ল ভয়ংকৰ কৃত্ৰিম বানৰ শিৱসাগৰ নাজিৰা সংযোগী পথ অৱৰোধ ৰাইজৰ পথটোৰ নিৰ্মাণ কাৰ্য লেহেমীয়া হোৱাত ক্ষিপ ৰাইজৰ ঠিকাদাৰ প্ৰতিষ্ঠানৰ বিৰুদ্ধে প্ৰতিবাদ উত্তিষ্ঠ ৰাইজৰ 121 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণৰত 18 কিলোমিটাৰ যোৰা পথ দুৰ্ণীয় ধৰ্ষণকাণ্ডৰ বিৰুদ্ধে কোকৰাঝাৰত এপছুৰ প্ৰতিবাদ কোকৰাঝাৰ চহৰৰ জে ডি ৰোডস্থিত বৰুফা শিশু উদ্যান প্ৰাংগণত এপছুৰ প্ৰতিবাদ ফাষ্ট ট্ৰেক আদালতত বিচাৰৰ দাবী এপছুৰ কামাখ্যা দৰ্শনাৰ্থী আৰু আৰক্ষীৰ মাজত বাকযুদ্ধ সীমিত সংখ্যক দৰ্শনাৰ্থীকহে গোপন দিয়াক লৈ উত্তপ্ত পৰিস্থিতি কেইবাদিনো বাহৰ পতাৰ পিছতো একাংশ লোকে দৰ্শন কৰিব পৰা নাই মন্দিৰৰ অন্তৰ্ভাগ মহানগৰীত ড্ৰাগছসহ সৰবৰাহকাৰী গ্ৰেপ্তাৰ খানাপাৰা উৰণ সেতুৰ তলত অভিযান বহিষ্ঠ আৰক্ষীৰ জব্দ 47টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ 100টা খালী কণ্টেইনাৰ আৰু নগদ ধন মৈৰাবাৰীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৈৰাবাৰীৰ মৰিগাঁও গড়কাপ্তানী পথৰ কাষত এই ঘটনা স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃত লোকজনক ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত করিমগঞ্জ আরক্ষীর জালত ত্রিপুরার 7টাকৈ চোর চোরের দলটোর পর জব্দ চুরির সামগ্রীর লগতে নগদ ধন করিমগঞ্জ চহর চুরির এখন ট্রাক চলাইছিল চোরের গেংটোয়ে ডিং চারিআলিত চাঞ্চল্যকর চুরি কাণ্ড স্প্রে মারে গৃহস্থক অচেতন করে চোরে চলালে লুটপাট চোরে লুটি নিলে নগদ ধনের আ অলংকার জিতেন ভরালী নামৰ লোকজনের ঘরত চোরের সন্ত্রাস মৰিয়নীৰ চেলেংহাট অভয়াপুৰী গাঁৱত উত্তপ্ত পৰিস্থিতি স্বাস্থ্যকৰ্মী এটা দলক আবদ্ধ কৰিলে ৰাইজে জাপানীজ এনকেফেলাইটিছ আক্ৰান্ত অঞ্চলত ধোঁ খেদোৱা ধোঁৱা দিবলৈ গৈছিল দলটো খবৰ আছে দখলৰ লৈছে এটি বিৰতি।
এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। টজো জলজীৱন হাইলাকান্দির গ্রাহকক মানহমার গাখির ব্যাপারী নির্ধারিত দামতকৈ অধিক দামত বিক্রি করেছিল পাউডার গাখির। প্রশাসনের অভিযানত শহরখনের পূর্ব পাড়াত জব্দ 5 লাখ টাকার পাউডার গাখির। ব্রহ্মপুর বামুনীত কিশোরীর রহস্যজনক মৃত্যু। অঞ্চলত ভাড়াটিয়া হিসাবে আছিল কিশোরীগী। ঘরখনত গৃহস্থ নথকার অবস্থা সংঘটিত হয়েছে ঘটনা। ঘটনা সন্দর্ভত আরক্ষী অব্যাহত রাখিছে তদন্ত। সরকারি কার্যালয়ে বন ধ্বংস অভিযান। গোলাঘাটের ভূমি সংরক্ষণ সংমণ্ডলের কার্যালয়ত বন বিভাগের দলের অভিযান। কাটি তহিলং করা হয়েছে কার্যালয়টির চৌহদ থাকা গছ গছনি। বন বিভাগে জব্দ করেছে মূল্যবান গছসমূহের টুকুরাসমূহ। নদীর গড় খহনিয়ায় তীব্র রূপ ধারণ করেছে ওদালগুড়ির নামজলাহত। নৈত বিলীন 32টাক পরিয়ালের বাসতিস্থল জোয়াইপাড়া গাঁও। নদীর বুকুত যা গেছে বিঘায় বিঘায় ভূমি। গোয়ালপাড়া দুধনৈত গড়া খহনিয়ার কালরূপ। নৈত বিলীন হয়েছে হাজার হাজার বিঘা কৃষিভূমি। মাটিয়ার নন্দেশ্বর গারুপার আদি অঞ্চলত ভয়াবহ রূপ লৈছে খহনিয়ায়। কৃত্রিম বানর কবলত ধুবুরী চিকিৎসালয় এজাক বরষুণ দিলে জলমগ্ন হয়ে পড়ে ধুবুরী নগর স্বাস্থ্য আর প্রকৃতি কল্যাণ আয়ুষ্মান আরোগ্য মন্দির চিকিৎসালয়। উত্তর গুয়াহাটি খণ্ড প্রাথমিক বিদ্যালয়ের দুরবস্থা। পানী কচুয়নির মাজত স্বাস্থ্যকেন্দ্র। একটা সরু কোঠার ভিতর কষ্টকরভাবে স্বাস্থ্যসেবা আগবাই আছে স্বাস্থ্যকর্মীসকলে। 2-3 মাহৰ ভিতৰত কামাখ্যাত আৰম্ভ হ'ব কৰিডৰ নিৰ্মাণৰ কাম। আইআইটি গুৱাহাটীৰ প্ৰতিবেদনৰ ভিত্তিতহে চৰকাৰে নিৰ্মাণ কৰিব কৰিডৰ। কামাখ্যা দৰ্শন কৰি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। গহপুৰ চহৰত শিশু শ্ৰমিক উদ্ধাৰ। এজন দোকানত কৰ্মৰত আছিল 15 কিশোৰী। জিলা শ্ৰমিক বিষয়া আৰু জিলা শিশু সুৰক্ষা বিষয়াৰ অভিযানত উদ্ধাৰ কৰা হৈছে শিশু শ্ৰমিক। তামোলপুৰত বটিয়ামাৰী জানৰ খহনীয়া। খহনীয়াৰ বাবে সংকটত গুৰেশ্বৰ খৈৰাবাৰী গড় কাপ্তানি পথ। 3-4টাকৈ স্থানত গড়া খহনীয়াই ভাবুকি আনিছে গড় কাপ্তানি পথটোৰ। মৰিয়নীৰ জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ। এনকেফেলাইটিছত এজনৰ মৃত্যু, 3জনৰ আক্ৰান্ত। মৃত লোকজন চেলেংহাট অভয়াপুৰী গাঁৱৰ প্ৰতিপৰা। একেখন গাঁৱৰে এগৰাকী যুৱতী আৰু যুৱক আক্ৰান্ত। সম্ভাব্য বান পরিস্থিতির সঙ্গে মোকাবিলা করবলে সাজু কাজিরঙ্গা রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ। রাষ্ট্রীয় উদ্যানখনলৈ ওলাই অহা বন্যপ্রাণীর সুরক্ষার সষ্টম হয়েছে উদ্যান কর্তৃপক্ষ। সক্রিয় করা হয়েছে রাষ্ট্রীয় ঘাইপথত সংস্থাপিত করা সেন্সর। নগাঁওর কামপুরের ঘিলানীর চাঞ্চল্যকর ঘটনা। এটা পুখুরীত উদ্ধার মাতৃ আর কন্যার মৃতদেহ। ঘটনা সময়ত ঘর নাছিল মহিলাগুলির স্বামী আর পরিয়ালের আন লোক। মাতৃ কন্যা দুই পুখুরীত পিছলি পড়ার সন্দেহ স্থানীয় লোক। টিংখাঙৰ পিঠাগুটি পিঠা পথাৰত ভয়ংকৰ পথ দুৰ্ঘটনা। অচিনাক্ত বাহনৰ খুন্দা থিতাতে মৃত্যু এজন বাইক আৰোহীৰ। মৃত বাইক আৰোহীজনৰ নাম হৈছে পবিত্ৰ বৰা। পিঠাগুটি গড়চিগা গাঁৱত ঘৰ পবিত্ৰ বৰাৰ। কামাখ্যা ধামত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আমোবাচীৰ পিছতে প্ৰথমবাৰৰ বাবে কামাখ্যা ধামত উপস্থিত হ'ল মুখ্যমন্ত্ৰীগৰাকী। মা কামাখ্যাৰ আশীষ ল'লে মুখ্যমন্ত্ৰী। শিবসাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাস শুকুৰবাৰে শিবসাগৰত উপস্থিত হৈ বিভিন্ন বিভাগৰ বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হয়। অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। হাট বা বজাৰসমূহৰ সম্পূৰ্ণৰূপে বাতিল কৰা হ'ব মহলদাৰ ব্যৱস্থা। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত টাস্কফৰ্চ গঠন তৎপৰতা আৰম্ভ। নলবাৰীৰ মুকালমুৱাৰ গোৰাখাটাৰীত মথাউৰিৰ খহনীয়া অঞ্চল পৰিদৰ্শন জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ। ধাৰাবাহিক বৰষুণৰ ফলত খহিবলৈ আৰম্ভ কৰিছে মথাউৰিটো। উদঙীয়া গৰু ছাগলীৰ চৰণীয়া পথাৰলৈ পৰ্যবেক্ষিত হৈছে মুখ্যমন্ত্ৰী উদ্বোধন কৰা এখন ষ্টেডিয়াম। বিগত 11 মাৰ্চত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিছিল কলিয়াবৰৰ ডক্টৰ টি আও ষ্টেডিয়ামৰ নৱনিৰ্মিত পেভিলিয়ন, গেলেৰী আৰু ক্ৰীড়াভৱন। হোজাৰ ৰামপুৰ বস্তি সংযোগী মূল পথৰ দুৰৱস্থা। বছৰৰ 12 মাহে পানীৰ তলত থাকে পথছোৱা। পথছোৱা মেৰামতিৰ বাবে বিভাগীয় কৰ্তৃপক্ষ ব্যৱস্থা নোলোৱাত ক্ষোভ ৰাইজৰ। ডবকা দুষ্প্ৰাপ্য কাছ উদ্ধাৰ। ডবকা ৰাষ্ট্ৰীয় পথত ডবকা থানাৰ SI ভাস্কৰ বৰাই প্ৰত্যক্ষ কৰে কাছটো। আৰক্ষীয়ে কাছটো উদ্ধাৰ কৰি গতালে বন বিভাগত। হিমাচল প্ৰদেশৰ চিমলাত দুষ্ট প্ৰকৃতি। ধাৰাষাৰ বৰষুণৰ পিছতে চিমলাত ভয়ংকৰ ভূমিস্খলন। পাহাৰৰ শিল মাটি খহি বন্ধ হৈ পৰিছে কেইবাটাও ঘাইপথ। দুৰ্ঘটনাত পতিত হৈছে ইখনৰ পিছত সিখন কৈবাহন। আগৰতলা ৰেল ষ্টেচনত আটক 2 বাংলাদেশী মহিলা। ৰেল আৰক্ষী আটক কৰিছে মহিলা দুগৰাকী। এগৰাকী বেংগালুৰুলৈ আনগৰাকী কৰ্ণাটকলৈ যাত্ৰাৰ পৰিকল্পনা কৰিছে। ইম্ফলত কোকোমিৰ শান্তি সমদল। শান্তি সমদলত অংশগ্ৰহণ কৰে সহস্ৰাধিক লোকে। মণিপুৰত শান্তি আৰু ঐক্যৰ বাবে বাহিৰ কৰা হৈছে সমদল। সমদলত কাবুই, মেইটেই, পাংগল, নাগাকে ধৰি বিভিন্ন সম্প্ৰদায়ে অংশগ্ৰহণ কৰিছে।
কর্ণাটকত ভয়ঙ্কর পথ দুর্ঘটনা থিতাতে মৃত্যু 15 জন লোক ট্রাকর প্রচন্ড জোরে খুন্দা তীর্থযাত্রী কঢ়িয়াই নিয়া বাহনের সাবদাত্তি ইয়ালাম্মা মন্দির দর্শন করে উভতি অহার পথতে দুর্ঘটনা মৃত ভক্ত কেজন শিব মুগর ভদ্রাবতীর দিল্লী বিমানবন্দরত সাত খহী এজনের মৃত্যু ঘটনা আহত 8 জন সাত খহী পড়া ক্ষতিগ্রস্ত হয়েছে কেবাখনো বাহন দিল্লির ইন্দিরা গান্ধী আন্তঃরাষ্ট্রীয় বিমানবন্দরের 1 নম্বর টার্মিনেলত এই ঘটনা প্রবল ধুমুহা বরষুণের রাজধানী দিল্লির হাহাকার পরিস্থিতি দিল্লি বিমানবন্দরের দুপুরিয়ালয় বাতিল হয়েছে সকল বিমানের উড়ন বন্ধ করে দিয়া হয়েছে বিমানবন্দরের ক্ষতিগ্রস্ত 1 নম্বর টার্মিনেল পরিস্থিতির বুঝ লওয়ার দিল্লী বিমানবন্দর কেন্দ্রীয় অসামরিক বিমান পরিবহন মন্ত্রী রামমোহন নাইডু টার্মিনেলটির সাদ খহী ক্ষতিগ্রস্ত হওয়া স্থান পরিদর্শন করেছে মন্ত্রীগুলো বুঝ ললে সমগ্র পরিস্থিতি বানর বিপর্যস্ত দেশের রাজধানী দিল্লী নেরানেপাড়া বরষুণের ফলত দিল্লির প্রতিটি বাটপথ অঞ্চলত একাঠু পর্যন্ত পানি টিসেয়ান জোনেরপা দিল্লির অন্যান্য অঞ্চললে রাস্তাঘাট সকলতে পানি সিকিমের লোকসভার প্রথমজন সাংসদ পহলমান সুব্বালয় শ্রদ্ধাঞ্জলি মুখ্যমন্ত্রী প্রেম সিং তামাঙ্গর পহলমান সুব্বার পরিয়ালক সমবেদনা জানালে মুখ্যমন্ত্রীগুলো বিজেপি সরকার বিরুদ্ধে সরব তৃণমূল কংগ্রেসের সভাপতি রিপুন বরা রাজনৈতিক স্বার্থত আরক্ষীক ব্যবহার করার রাজ্যের আইন শৃঙ্খলা পরিস্থিতির অবনতি হওয়ার অভিযোগ আরক্ষীক রাজনৈতিক হস্তক্ষেপত সুমাই নপরিবল আহ্বান ঢোকাখানার শিহরণকারী কাণ্ডর তদন্তক লো প্রতিক্রিয়া রিপুন বরার ঘটনার তদন্ত আরক্ষী আর মুখ্যমন্ত্রীর ব্যর্থতার অভিযোগ তুলিলে তৃণমূল কংগ্রেসের সভাপতি রিপুন বরায় নগদ পিস্তলসহ গ্রেপ্তার কুখ্যাত অপরাধী দুটা লোকজন কলা দুবার রইস উদ্দিন জব্দ ভিয়েতনামত নির্মিত .22 পিস্তল চারিজায় গুলি জুরিয়ার উত্তর কালা দুবাত চলিছিল আরক্ষীর অভিযান জেঠমহীয়া বানত বুড়িল ধেমাজিৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৰুণাচলৰ পাহাৰত হোৱা ধাৰাষাৰ বৰষুণৰ ফলত ফেনে ফুটুকৰে বাঢ়ি অহা জিয়াঢল কুকু সুঁতিৰ বাঢ়নি পানীয়ে জিয়াঢল চাৰিআলিৰ ভজু গাঁৱত বুৰাই পেলাইছে ৰাষ্ট্ৰীয় ঘাইপথ সুদীৰ্ঘ 11 বছৰৰ মূৰত শদিয়াৰ এটা দুৰ্ভগীয়া পৰিয়ালে পালে ন্যায় 2013 চনত আৰক্ষীৰ পহৰাত মৃত্যু হৈছিল অজিত সোণোৱাল নামৰ লোকজনৰ অভিযুক্ত 6 জন আৰক্ষী বিষয়া জোৱানক যাৱজ্জীৱন কাৰাদণ্ড দুই হাতে 3 বিধ বাদ্য বজায় চর্চাত বাক্সার এগারী লোকশিল্পী চর্চালে আহিছে বাক্সার পলাশগুড়ি কৈলাসনাথ কোনো আনুষ্ঠানিক শিক্ষা অবিহনে চলাই গৈছে সংগীতের সাধনা করিমগঞ্জ হাতির গোল গাঁত রাইজর যাতায়াতত দুর্ভোগ বারবার আবেদনের পিছতো নির্মাণ নহল পথচোয়া স্বাধীনতার 77 বছর পিছতো উন্নয়নে ঢুকি নাপালে গাঁওবাসী বারিষা আহিলে রাইজক গলা কলা খুবাই মরাণর এটি পথে এজাক বরষুণতে পানির বুর যায় মরাণ রায়ডঙিয়া উরণিয়া সেতুর কাষর মাহমরা সমষ্টির অন্তর্গত রায়ডঙিয়া পথ অসমতে উপেক্ষিত অসমত নির্মিত ছবি একাংশ ছবিগৃহ চলাব বিচরা নাই কুকি তেজপুর ছবিগৃহ কর্তৃপক্ষের বিরুদ্ধে সরব প্রতিবেদন নামিয়ে পড়ল একাংশ রঙিয়ার স্বাস্থ্যখণ্ডর দুরবস্থাক লো তৎপর রঙিয়া নাগরিক মঞ্চ দীর্ঘদিনিয়া সমস্যা সমাধানের দাবিরে মুকুমাধিপতিক প্রদান করলে স্মারকপত্র মুকলির পিছতো আজিলেক কার্যক্ষম নহল ICU বিছনাযুক্ত চিকিৎসালয় বাক্সা জেলার ভারত ভুটান সীমান্ত যাতায়াতের নামত রাইজর দুর্ভোগ 5 বছরের নির্মাণ নহল বানপানী বিধ্বস্ত করা পথ পাগলাদিয়া নদীর বাঢ়নি পানে দুটাক স্থানত ছিঙিলে সোৱণখাটা সোণাজুলি পথ কার্বি আংলং জেলাত জে জে এম আঁচনির বিধ্বস্ত রূপ কাজিরঙার দাঁতি কাষরিয়া ইলেং পথারত এটুপি বিশুদ্ধ খাওয়াপানির হাহাকার করবলগিয়া হয়েছে গাঁওখনের বাসিন্দায় বরপেটা রোডত মহিলা সমিতিয়ে মঞ্চস্থ করলে নাটক হনুমান সাগর বন্ধ চাও নারী নির্যাতনের উপর নারীর প্রতিবাদে মঞ্চ কপাই যাওয়া নাট্যাভিনয় মন্ত্রমুগ্ধ দর্শক মরিয়নীর কৃষকর সমস্যাক লো তৎপর বিধায়ক রূপজ্যোতি কুর্মী ঘোড়া চুয়া পথারর পানি নিষ্কাশনের ব্যবস্থা জলসম্পদ বিভাগের পথারখনের পানি নিষ্কাশন হলে উপকৃত হব বৃহত্তর অঞ্চলটির শ কৃষক পরিয়াল হিমাচল প্রদেশ কাশ্মীরের দরে আপেলর বাগিচা শারী শারী আপেলর গছত কাশ্মীরের দরে লাগিছে আপেল যোরহাটত গবেষণার অন্তত আরম্ভ আপেলর খেতি নদীনে সন্ধান নাই শোণিতপুরের মিছামারীর এগারী কলেজিয়া ছাত্রীর সন্ধানহীন ছাত্রীগী মঞ্জিতা বার্লা ঢেকিয়াজুলির লোকনায়ক অমিয় কুমার দাস মহাবিদ্যালয়ত অধ্যয়নরত মঞ্জিতা জামুগুড়িহাটর মঙ্গলবরিয়া উত্তর বালিজুড়ির আয়ুষ্মান আরোগ্য মন্দিরত এক বিশেষ চিকিৎসা শিবির অনুষ্ঠিত হয় চিকিৎসা শিবিরত অঞ্চলটোত 5 শতাধিক রোগীর স্বাস্থ্য পরীক্ষা করার বিনামূলীয় ঔষধ বিতরণ করা হয় জাগিরোডত আয়োজন করা হয় রক্তদান শিবির গুয়াহাটির ডক্টর বি বরুয়া কর্কট প্রতিষ্ঠানের সহযোগত জাগিরোড মহাবিদ্যালয়ত এই রক্তদান শিবিরত কেবাগৰাকী ব্যক্তিয়ে রক্তদান করে অসমৰ ভিসিডি জগতত অভিনয়ের হাঁহির খোরাক জোগোৱা টিংটং বর্তমান অসুস্থ জটিল স্নায়ুরোগত ভুগিছে অভিনেতাজন উপায়হীন হয়ে রাইজৰ পৰা সহায় বিচাৰিছে টিংটং নামে খ্যাত শামসুল আলিয়ে কার্বি আংলং স্বায়ত্তশাসিত পরিষদে গঠন করব নগর আর গাঁও আরক্ষী বাহিনী কার্যবাহী সমিতির বৈঠকত এই প্রস্তাব গ্রহণের অন্তত পরিষদখনের 248 সংখ্যক অধিবেশনত এই প্রস্তাব গৃহীত করে রাজ্যপালের অনুমোদনের প্রেরণার ব্যবস্থা করা হয় আছিল আজি দুটো সংবাদ নমস্কার।
এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্ৰং মানে মাইথান ষ্টীল। প্ৰথমবাৰ ব্ৰিটেইন